হেল্ল' ফ্ৰেণ্ডছ, মোৰ ইউটিউব চেনেল ৰূপালী ডিজাইনছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি এই চাদৰখনত কেনেকৈ সহজে দহি বটিব পাৰি সেইটো দেখাম। এনেকুৱা দুটা কাপোৰ চিলোৱা গুলি লাগিব আৰু কেঁচি এখন লাগিব। বেজী সেই গুলি দুটা সূতা বেজী দুটাটো ভৰাই ল'ব লাগিব দুজাপ কৰি। এতিয়া মই 1 ইঞ্চি দূৰে দূৰে এনেকৈ চিন দি ল'ম। এনেকৈ গোটেই চাদৰখনতে তেনেকৈ দি ল'ম। এতিয়া সেই বেজীত সূতা ভৰাই থোৱা এটা ৰঙৰ বেজী এনেকৈ মই দহি বটিবৰ বাবে গাঁঠি দি ল'ম। দহিখিনি বান্ধিবৰ বাবে যিমানখিনি দীঘল সূতাৰ প্ৰয়োজন সিমানখিনি জোখত লৈ মই বাকীখিনি কাটি দিম। এতিয়া 3-4টামান গাঁঠি দি ল'ম। এতিয়া মই ইমানখিনি জোখত কাটি ল'ম। এই চাদৰখনৰ মই এই ফুলখিনি দুটা ৰঙৰে মই দহি বটিম। সেই দুটা ৰঙৰ সূতা লৈছোঁ আৰু দহি বটিবৰ কাৰণেও সেই দুটা ৰঙৰেই সূতা লৈছোঁ। এতিয়া এই দুটা ৰঙৰ সূতাৰ মই তিনিটাকৈ দহি বটিম। এনেকৈ একেটা ৰঙৰ সূতাৰে 3টা বান্ধিম, তাৰপিছত আনটো ৰঙৰ সূতাৰে 3টা বান্ধিম। তেনেকৈ 3টা কৰি গোটেই চাদৰখনতে এনেকৈ মই গাঁঠি দি ল'ম সূতাখিনি। এতিয়া মই এই ৰংটোৱে মই কৰিছোঁ। এতিয়া এই দুটা সূতা মই এনেকৈ দহি বটিবৰ কাৰণে মই এডাল স্কেলত মই মেৰিয়াই ল'ম। এনেকৈ মই 1 মুঠি কৰি ল'লোঁ। দহি মই ইমানখিনি জোখত বান্ধিম। ইয়াতকৈ সূতা আপুনি ইচ্ছা কৰিলে কমো ল'ব পাৰে, বেছিও ল'ব পাৰে। আৰু এইটো ৰঙৰ সূতাৰো মই এনেকৈ মেৰিয়াই ল'ম। এইটো ৰঙৰ সূতাও মই তেনেকৈ ল'লোঁ। এতিয়া মই এইটো ৰঙৰ সূতাৰে মই দহি বটি যাম। প্ৰথমতে মই সূতা মুঠি এনেকৈ লৈছোঁ ৰছী দুডালৰ মাজত লৈ এডাল সূতা এনেকৈ দি তলফালে দি এনেকৈ উলিয়াই আনিম। সূতাখিনি মই দহি বটিবৰ বাবে যিমান জোখত লাগে সিমান জোখত লৈ বাকীখিনি মই তললৈ টানি দিছোঁ। এতিয়া মই ইয়াত গাঁঠি 3টা বা 4টা দি ল'ম। এতিয়া সূতাখিনি এনেকৈ কৰি ল'ব লাগিব। এতিয়া বেজীত ভৰাই থোৱা সূতাডালৰ আনটো মূৰেৰে এনেকৈ 3-4 পাক দি মেৰিয়াই ল'ব লাগিব। এতিয়া বেজীটোৰে দি এনেকৈ ভৰাই দি গাঁঠি লগাব লাগিব। এনেকৈ গাঁঠি 3টা বা 4টা দিব লাগিব। তাৰপিছত বেজীটো এইফালে দি ভৰাই সেই তলফালে দি এনেকৈ উলিয়াই আনিব লাগিব। তাৰপিছত সূতাখিনি এনেকৈ সমান কৰি কাটি ল'ব লাগিব। ঠিক তেনেকৈ এইটো এনেকৈ কৰিম। সূতা দুডালৰ মাজত এনেকৈ দি দিম সূতা মুঠি দি আগতো মই যিমান দীঘলকৈ বান্ধিছিলোঁ সিমান জোখত ৰাখি এতিয়া মই গাঁঠি দিম।
তাৰপিছত সূতাডালে এনেকৈ মেৰিয়াই ল'ম 4-5 ভাগমান। তাৰপিছত বেজি সূতাডালেৰে গাঁঠি দিম। ঠিক তেনেদৰে এইটোও এনেকৈ কৰিব লাগিব। এতিয়া অন্য ইটো কালাৰো লৈছোঁ। ইয়াত দুটা কালাৰৰ ফুল আছিলে, গুলপীয়া আৰু আকাশী ৰঙৰ। মই দুইটা মিলাই এনেকৈ দহি বটিছোঁ। আপুনি ইচ্ছা কৰিলে এটা কালাৰো ল'ব পাৰে, দুটাও ল'ব পাৰে, নাইবা তাতোকৈ বেছিও ল'ব পাৰে। মই এনেকৈ 3টা আকাশী ৰঙৰ 3টা গুলপীয়া এনেকৈ মিলাই কৰিছোঁ। আপুনি আপোনাৰ মতেও ডিজাইন কৰিব পাৰিব। এটা চাইডৰ দহি বটা হৈ গৈছে।